নিশ্চিতভাৱে চাওক এই মুহূৰ্তত মই মহানগৰী গণেশগুৰি যিখন পদক্ষেতু সেই পদক্ষেতুত মই উপস্থিত আছোঁ। অকল গণেশগুৰি এখন পদক্ষেতুৱে নহয়, গণেশগুৰিকে ধৰি খ্ৰীষ্টান বাস্তি ছয় মাইল যিসমূহ এনেধৰণে কোটি কোটি টকাৰে নিৰ্মাণ কৰা এইসমূহ পদক্ষেতু কিন্তু আজিৰ তাৰিখত বিকল হৈ আছে, লিপ বিকল। ইয়াৰ যিসমূহ ইয়াত এজন ইয়াত কৰ্মচাৰী থাকে, সেই কৰ্মচাৰীজনো এই মুহূৰ্তত কিন্তু ইয়াত আজিৰ তাৰিখত ইয়াত উপস্থিত নাথাকে। কাৰণ কি এই মুহূৰ্তত কিন্তু কোনেও জানিব পৰা নাই। ৰাইজৰ সুবিধাৰ্থে কোটি কোটি টকাৰে এইসমূহ গুৱাহাটী মহানগৰীত পূৰ্বৰ যিগৰাকী মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন চৰকাৰখনৰ দিনতেই এইসমূহ শুভাৰম্ভ কৰা হৈছিল। খ্ৰীষ্টান বাস্তি ছয় মাইল গণেশগুৰিকে ধৰি এইসমূহ যিসমূহ পদক্ষেতু সেই পদক্ষেতুসমূহ কিন্তু আজিৰ তাৰিখত বিকল হৈ আছে, এবছৰ নহওঁতেও বিকল হৈ পৰিছে। লিফ এক্সেলেটৰ এবছৰ নহওঁতেই কিন্তু এই মুহূৰ্তত বিকল হৈছে। আৰু যিসকল বয়সস্থ যিসকল ব্যক্তি সেই ব্যক্তিসকল বা সকলোৱে সুবিধা হোৱাকৈ এইসমূহ নিৰ্মাণ কৰা হৈছিল, বহু কোটি কোটি টকাৰে নিৰ্মাণ কৰা হৈছিল, কিন্তু আজিৰ তাৰিখত সকলো এই মুহূৰ্তত বিকল হৈ পৰিছে। ভিডিঅ' জাৰ্নেলিষ্ট গৌতম তালুকদাৰ আছে, চাওক এইসকল ৰাইজে এতিয়া এনেধৰণে অহা যোৱা কৰিবলগীয়া হৈছে। আমি দেখুৱাইছোঁ এন কে টিভি দৰ্শকসকলক, ৰাইজৰ সুবিধা হোৱাকৈ এটা সুচল ব্যৱস্থা যাতে হয় তাৰ বাবে বিগত সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন চৰকাৰখনৰ দিনতেই এইসমূহ কোটি কোটি টকাৰে নিৰ্মাণ কৰা হৈছিল, কিন্তু আজিৰ তাৰিখত বিকল হৈছে। আপোনালোকে লিফ্টেদি আহিব পৰা নাই, বিকল হৈ আছে, সেইকাৰণে আহিব পৰা নাই, কাৰণ কাৰেণ্টৰ ব্যৱস্থা নাই চাগে ইয়াত। আৰু এইবিলাক গুৱাহাটী হেন ঠাইত একেবাৰে দিছপুৰৰ কাষতে গণেশগুৰি, গতিকে এই ব্যৱস্থাবিলাক চৰকাৰে কৰিব লাগে। যদি আপুনি চাই বহু কোটি কোটি টকাৰে নিৰ্মাণ কৰা হৈছিল, অকল গণেশগুৰিখনেই নহয়, সকলোতে খ্ৰীষ্টান বাস্তি ছয় মাইল সকলোতে কিন্তু এইসমূহ যিসমূহ সেতু সেই সেতু প্ৰতিখনেতো কিন্তু আজি এক্সেলেটৰে হওক বা সকলো বিকল হৈ পৰিছে, কি ক'ব? এই সময়ত চৰকাৰৰ যিটো অমনোযোগিতা, চৰকাৰৰ কোনো ধৰণৰ পদক্ষেপ নোহোৱাৰ বাবে এনেকুৱা ধৰণৰ হৈছে বুলি আমি ভাবোঁ। ৰাইজৰ সুবিধা হোৱাকৈ নিৰ্মাণ কৰিছিল, কিন্তু আজি ৰাইজৰ সুবিধা হোৱা নাই, অন্ততঃ ৰাইজে এতিয়া অসুবিধাতে পৰা যেন অনুভৱ হয়। চাওক ৰাইজৰ সুবিধা হোৱাকৈ এইসমূহ নিৰ্মাণ কৰা হৈছিল, আজিৰ তাৰিখত কিন্তু এইসমূহ যে বিকল হোৱাৰ বাবেই, আজিৰ তাৰিখত কাৰেণ্টৰ যে যোগান ব্যাহত হৈ থকাৰ বাবেই আজিৰ তাৰিখত এইসমূহ বিকল হৈ আছে, যাৰ পৰিপ্ৰেক্ষিতত কিন্তু সাধাৰণ ৰাইজে কিন্তু পূৰ্বে যেনেধৰণে তেওঁলোকে অহা যোৱা কৰিব লাগিছিল, এতিয়াও তেনেধৰণে অহা যোৱা কৰিবলগীয়া হৈছে। আমি দেখুৱাইছোঁ এন কে টিভিৰ দৰ্শকসকলক, আপুনি যদি চাই অকল গণেশগুৰি এইখন সেতুৱে নহয়, গণেশগুৰিকে ধৰি যিসমূহ খ্ৰীষ্টান বাস্তি বা ছয় মাইলৰ প্ৰতিটো স্থানতে যদি আপুনি যায়, তেতিয়াহ'লে এইসমূহ যিসমূহ পদক্ষেতু সেই পদক্ষেতুসমূহ কিন্তু আজিৰ তাৰিখত বিকল। অকল পদক্ষেতুৰ যিসমূহ লিফ্ট এক্সেলেটৰ সকলোৱে কিন্তু এই মুহূৰ্তত বিকল হৈ পৰিছে, যাৰ পৰিপ্ৰেক্ষিতত সাধাৰণ যিসকল ব্যক্তি সেই ব্যক্তিসকলে এনেকৈ অহা যোৱা কৰিবলগীয়া হৈছে। এইসমূহ নিৰ্মাণ কৰা এটাই উদ্দেশ্য আছিল যাতে বয়সস্থ 60-70 ঊৰ্ধৰ যিসকল ব্যক্তি সেই ব্যক্তিসকলে যাতে সুচলভাৱে অহা যোৱা কৰিব পাৰে, তেনে ক্ষেত্ৰত এইসমূহ নিৰ্মাণ কৰা হৈছিল। আজিৰ তাৰিখত কিন্তু সকলো বিকল হৈ পৰিছে। মহানগৰী মই গণেশগুৰিৰ পৰিৱেশ দেখুৱাইছোঁ, গণেশগুৰিত থকা এইখন আজিৰ তাৰিখত কিন্তু বিকল হৈ পৰিছে। মই পুনৰ কৈছোঁ অকল গণেশগুৰিখনেই নহয়, খ্ৰীষ্টান বাস্তি ছয় মাইল সকলোতে কিন্তু একেই দৃশ্য দেখা পোৱা গৈছে।